পৰীক্ষাটোনো কি কথা, জীৱনটোহে ঘাই। কবি দাদুল দেৱকৃষ্ণ বৰুৱা। হ'ব দে বোপাই, যেনে তেনে পাছ কৰাকলৈ মই দুখ কৰা নাই। পৰীক্ষাটোনো কি কথা, জীৱনটোহে ঘাই। আখৰ নিচিনাৰ পুতেক হৈ পাছ যে কৰিলি, অংক নুবুজাৰ পুতেক হৈ নম্বৰ যে গোটালি। বৰ মানুহ হৈ সাজি দিব নালাগে বঙলা, গাড়ী কিনি আঁতৰাব নালাগে পদূলিৰ নঙলা। যিকণ আছে মাটি তাতেই কৰিবি খেতি, যিকণ চেনেহ আছে তাৰেই বান্ধিবি আঁতি আঁতি। বৰ মানুহ হ'ব নালাগে, ভাল মানুহ হ'বি, যি জান যি বুজ মানুহক ভালকৈ কবি। আকাশ চুব নালাগে, পুজিবি মাটিক, চৰণ চুব নালাগে, ভাল পাবি জাতিক। হ'ব বোপাই, সৰহ নম্বৰ নোপোৱাৰ বাবে দুখ নকৰিবি, মাটিৰ মানুহ মাটিতে থাকিবি, পাঠশালাত নিশিকাখিনি জীৱনৰ পৰা শিকিবি। দেখিছো নহয় চকুৰ আগতে জাকত জিলিকাকেইটাই কি ফুল ফুলাইছে, পাই আছো নহয় বা বাতৰি বৰ মানুহ হৈ কেনেকৈ ৰাইজৰ ধন খাইছে, দেশৰনো কিডাল ভাল হৈছে। হাল বাবি, খেতি কৰিবি, নিজেও খাবি আনকো খুৱাবি, নামঘৰত পাতিবি ভাওনা সবাহ, কোনোবা ঢুকালে সাজিবি চিতা। জ্ঞান ল'বলৈ আখৰ চিনিব লাগে, ধন সোণ দেখো চোৰেও গোটাই, আখৰ চিনা বহুতে টুক মুক মানুহ বুলি নগণে, বেছিকৈ জিলিকা তৰাবোৰচোন পপীয়া তৰা হৈ খহে। হ'ব দে বোপাই, নালাগে হ'ব তই তৰা, টিকাৰ টেপাখহু হৈ ঘৰতে থাকিবি, নৰিয়াত পৰিলে কবিৰাজ মাতিবি, আয়েৰাৰ আখলত হেতা ধৰিবি। কোনোবাই খাব কলম পিটিকি, কোনোবাই খাব মাটি খচকি, কোনোবাই খাই শিল ভাঙি, কোনোবাই খাই আনক ঠগি, কোনোবাই খাই দেশ বেছি, কোনোবাই খাই জাতি বেছি, কোনোবাই খাই মূৰ বেছি। দৰকাৰ পৰিলে শিল ভাঙিবি, দৰকাৰ পৰিলে হালোৱা খাটিবি, তথাপি নিদিবি আনৰ ধনলৈ চকু, তথাপি নাখান্দিবি আনৰ বাখৰুৱা বুকু। পোহৰ হবি বোপাই পোহৰ, ৰ'দ হবি বোপাই ৰ'দ, চেচুকীয়া পাণৰ নাই ক'তো আদৰ। হ'ব দে বোপাই, মই দুখ কৰা নাই, বুকুখন ফুলিহে উঠিছে আজি। আখৰ নিচিনাৰ পুতেকে আখৰ চিনিলি, অংক নজনাৰ পুতেকে নম্বৰ গোটালি। পৰীক্ষাটোনো কি কথা বোপাই, পঢ়িলেই পাছ হ'ব পাৰি, জীৱনটোহে ঘাই। য'ত নপঢ়াকৈয়ে দিব লাগে হাজাৰ বিজাৰ পৰীক্ষা। বাদ দে বৰ মানুহৰ চিন্তা, ভাল মানুহ হ'বি, বাদ দে গাড়ী ঘৰৰ চিন্তা, নাঙলৰ খুটিকে ধৰিবি, জানই নহয় নাঙলৰ খুটিত কিমান শকতি।